ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু নাগৰী এণ্টাৰটেইনমেণ্টৰ নতুন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম পতঞ্জলীৰ বিষয়ে। পতঞ্জলীৰ কথা হয়তো আপোনালোক সকলোৱে শুনিছে। কেইদিনমান আগতে পতঞ্জলী চিম লঞ্চ কৰিলে, যি চিমে 2 GB পাৰ ডে ডাটা দিব বুলি ইতিমধ্যে বাবা ৰামদেৱে, পতঞ্জলীৰ স্বত্বাধিকাৰী বাবা ৰামদেৱে কৈছে। তাৰপিছতে মুকলি কৰিলে পতঞ্জলী হোৱাটছআপ, কিম্ব নামেৰে পতঞ্জলী হোৱাটছআপ আপ ভাৰত বলেগে নামৰ এটা এপছ মুকলি কৰিছিল, যিটো এপছে হোৱাটছআপৰ লগত টক্কৰ দিব বুলি কোৱা হৈছিল। সেই এপছটো আমাৰ স্বদেশী এপছ হ'ব আৰু পতঞ্জলীয়ে সকলো বস্তু স্বদেশী বনায়। আমাৰো সকলোৰে আশা, সকলোৰে সপোন আছিল যে স্বদেশী বস্তু আমি ব্যৱহাৰ কৰিম। কিন্তু বাবা ৰামদেৱে এক প্ৰকাৰৰ দুৰ্নীতি কৰিলে, এক প্ৰকাৰৰ বেয়া কাম কৰিলে, এক প্ৰকাৰৰ চুৰ কৰিলে। কি চুৰ কৰিলে, কি বেয়া কাম কৰিলে, সকলোবোৰ কথা আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম। বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। হয় ফ্ৰেণ্ডছ, কেইদিনমান আগতে পতঞ্জলীয়ে মুকলি কৰিলে পতঞ্জলী চিম, স্বদেশী চিম নামৰ পতঞ্জলী চিম। আৰু সেই চিমত চিমখনে BSNLৰ লগত লগ লাগি এক নতুন যুগৰ সৃষ্টি কৰিব, নতুন এক আয়োজন কৰিব, নতুন কিবা এক সৃষ্টি কৰিব বুলি কোৱা হৈছিল। আৰু য'ত যি সময়ত জিঅ'য়ে 1.5 GB পাৰ ডে ডাটা দি আছিল, সেই সময়ত পতঞ্জলীয়ে 2 GB ডাটা দিব আৰু BSNLৰ লগ লাগি এক নতুন চিমৰ সৃষ্টি কৰিব, পতঞ্জলী চিম। আৰু যি পতঞ্জলী চিম ব্যৱহাৰ কৰিলে পতঞ্জলী বস্তু বাহিনী, পতঞ্জলীৰ সামগ্ৰী কিনাৰ ক্ষেত্ৰত, প্ৰডাক্ট কিনাৰ ক্ষেত্ৰত আপুনি 10% সহায় পাব বুলি যি কোৱা হৈছিল, তেই আমি সকলোৱে ভাবিছিলোঁ সঁচাকৈ বহুত বহুত ভাল হ'ব। কিন্তু টেকনিকেল দোষে বনাই দিলে যে পেহলে হম ইষ্টেমাল কৰেংগে উচকি বাদ দেখেগে অতি খাই ইয়া ফিৰ নহয়। হয়তো এইটো মই ধেমালি কৰিছোঁ, কিন্তু কথাটো সঁচা যে পতঞ্জলীৰ চিম মুকলি কৰা হৈছে। সেইটো প্ৰথম অৱস্থাত পতঞ্জলীৰ কাম কৰা মানুহেহে ব্যৱহাৰ কৰিব পাৰিব, পিছত এইটো যদি ভাল হয় আমি সকলোৱে ব্যৱহাৰ কৰিব পাৰিম। যে নহওক, সেইখিনিলৈকে ঠিকেই আছে। তাৰপিছত পতঞ্জলীয়ে যোৱা কেইদিনমান আগতে মুকলি কৰিলে, আপোনালোকে নিউজত বা ইউটিউবত বহুত ভিডিঅ'ত দেখা পাব যে পতঞ্জলীয়ে মুকলি কৰিলে কিম্ব নামৰ এটা এপছ, মেছেজিং এপছ, যি এপছে হোৱাটছআপৰ লগত টক্কৰ দিব। বহুতে আপোনালোকে ইউটিউবত বা বহুত ঠাইত দেখা পাইছে যে হোৱাটছআপৰ লগত একেবাৰে হুবহু এপছ, যি এপছে হোৱাটছআপৰ একেধৰণে দেখাত বা হোৱাটছআপৰ নিচিনা কমফৰ্টেবল ফিল হ'ব বুলি আমি সকলোৱে ভাবিছিলোঁ। ভাৰতবৰ্ষত হয়তো এনেকুৱা এক হোৱাটছআপৰ লগত টক্কৰ দিব পৰা প্ৰথম এপছ বুলি আমি ক'ব বিচাৰিম বা ক'ব লাগিব যে ইয়াৰ হোৱাটছআপৰ লগত টক্কৰ দিব পৰা এপছ। কিন্তু এই এপছটো সঁচাকৈ পতঞ্জলীয়ে বনাইছেনে, বা পতঞ্জলীৰ এই এপছটোনে, বা পতঞ্জলীয়ে সঁচাকৈ এই এপছটো নিজে কষ্ট কৰি বনাইছেনে, এইটো হ'ল সকলোতকৈ ডাঙৰ প্ৰশ্ন। প্ৰথম অৱস্থাত প্লে ষ্ট'ৰত এই এপছটো পোৱা গৈছিল। এই এপছটো সম্বন্ধে মই ভিডিঅ' বনাব লৈছিলোঁ, কিন্তু মই যেতিয়া নিউজটো পালোঁ, যেতিয়া মই প্লে ষ্ট'ৰত চেক কৰিলোঁ, সেই মুহূৰ্তত প্লে ষ্ট'ৰত এপছটো আছিল। কিন্তু পিছৰ অৱস্থাত মই যেতিয়া প্লে ষ্ট'ৰত সেই এপছটো চাৰ্জ কৰিলোঁ, তেতিয়া প্লে ষ্ট'ৰত এপছটো নাই। কাৰণ এই এপছটো বলো মেছেজিং নামৰ এটা এপছ আছিল, যি এপছটো 2015 চনতে মুকলি কৰা হৈছিল। আৰু সেই এপছটোৰ হুবহু কপি কৰিছিল কিম্ব আপ ভাৰত বলেগা নামৰ এপছটোৱে। সেইকাৰণে প্লে ষ্ট'ৰে যেতিয়া গম পালে যে পতঞ্জলীয়ে চুৰ কৰিছে বলো মেছেজিং এপছৰ পৰা হুবহু কপি কৰিছে, তেতিয়া এইটো হ'ল কমিউনিটি গাইডলাইনৰ নীতি নিয়ম অৱমাননা কৰাৰ ফলতে কিম্ব এপছটো বৰ্তমান প্লে ষ্ট'ৰত নাই, প্লে ষ্ট'ৰৰ পৰা উৰাই দিয়া হ'ল। গতিকে স্বদেশী বুলি কৈ থকা আমাৰ স্বদেশী পতঞ্জলী, আমাৰ সকলোৰে মৰমৰ, সকলোৰে ভাল লগা পতঞ্জলীয়ে চিমেও আমাৰ লগত, পতঞ্জলী চিম বুলি নহয়, পতঞ্জলীৰ বস্তুৱে আমাৰ লগত বেয়া কাম কৰিলে। প্ৰথম অৱস্থাত আমি পাইছিলোঁ পতঞ্জলীৰ প্ৰডাক্টত কিবা বেয়া বস্তু থাকে বুলি, তথাপি আমাৰ স্বদেশী বস্তু আমি সকলোৱে ভাল পাইছিলোঁ। সকলোৰে ঘৰত চাগে কম বেছি পৰিমাণে পতঞ্জলীৰ বস্তু আছে, কাৰণ আমি স্বদেশী বস্তু ব্যৱহাৰ কৰি ভাল পাওঁ। কিন্তু স্বদেশী বস্তুৱে চুৰ কৰি বেলেগ কিবা এটা দেখাই দিলে, গতিকে আমি এনেকুৱা আশা কৰা নাছিলোঁ পতঞ্জলী চিম আহক। গতিকে খুব সোনকালে বেলেগ এটা এপছ আহক, যি এই হোৱাটছআপৰ লগত টক্কৰ দি আমাৰ ভাৰতবৰ্ষৰ মানুহে স্বদেশী এটা এপছ ব্যৱহাৰ কৰিব পাৰিব। গতিকে পতঞ্জলীৰ পৰা আমি এনেকুৱা এটা আশা কৰা নাছিলোঁ, তথাপি এনেকুৱা এটা কৰিছে। গতিকে আপোনালোকে কি ভাবে, পতঞ্জলীয়ে আমাক এনেকুৱা কিবা এটা দিব পাৰিবনে, এনেকুৱা এটা মেছেঞ্জিং এপছ দিব পাৰিবনে, যিটোৱে হোৱাটছআপৰ লগত টক্কৰ দিব, বা আমি ভাৰতবাসীয়ে আমি সকলোৱে স্বদেশী বস্তু ব্যৱহাৰ কৰিব পাৰিম বুলি? আপোনাৰ মতামত পতঞ্জলী বস্তুৰ ওপৰত কি মতামত? পতঞ্জলী বস্তু বুলিলে আপুনি কি বুজি পায়? বা কিম্ব ভাৰত বলগীয়া এপছটো, পতঞ্জলী চিম, বা আৰু ভৱিষ্যতে পতঞ্জলীৰ আহিবলগীয়া বস্তু বাহিনীৰ মধ্যে আপুনি কি ভাবে, সকলোবোৰ কথা কমেণ্টত জনাব বুলি আশা কৰিছোঁ। আৰু যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আৰু যদি আপুনি আমাৰ চেনেলটো নতুন, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।